Hello everyone, welcome to my channel. Today in this video I am going to discuss about the concept of log value. মই আজিৰ ভিডিওত তোমালোকৰ লগত আলোচনা কৰিবলৈ গৈ আছো লগ ভ্যালু কেনেকৈ উলিয়াব লাগে তাৰ এটা কনসেপ্টৰ বিষয়ে কনসেপ্ট অফ লগ ভ্যালু, ঠিক আছে? আমি যেনেকৈ কিছুমান লগ ভ্যালু মান জানো, লগ ওৱান ইকুৱেল জিৰ', লগ টেন ইকুৱেল ওৱান, আমি এইটো কৈছো কিছুমান জানো, বাট আমি নাজানো যেনেকৈ লগ টুৱেণ্টি ফ'ৰৰ মান কিমান, লগ 35, লগ 42, ইয়াৰ মান কিমান হ'ব আমি ইমান সোনকালে ক'ব নোৱাৰিম। আমি যদি এইবোৰ লগ ভেলু উলিয়াব বিচাৰোঁ তেনেহ'লে আমাক কি আমি লগ চাৰ্টৰ সহায় ল'ব লাগে। আজিৰ ভিডিঅ'ত মই এনেকুৱা এটা কনচেপ্টৰ বিষয়ে আলোচনা কৰিবলৈ গৈছোঁ যাৰ সহায়ত তোমালোকে অতি সহজে এইবোৰ লগ ভেলু মান উলিয়াব পাৰিবা আৰু লগ চাৰ্টৰ সহায় ল'ব নালাগে, ঠিক আছে? আৰু এটা কথা আমি সকলোৱে জানো, আমি যিটো লগ ভেলু ইউজ কৰোঁ সেইটোত লগ বেছ কিমান হয়, লগ বেছ 10 হয়, ঠিক আছে? এইটো সদায় লগ বেছ 10 হয়। মই কনচেপ্টটো জনাৰ আগতে তোমালোকে কিছুমান লগ ভেলু মনত ৰাখিব লাগিব, ঠিক আছে? যেনেকৈ লগ 1ৰ পৰা লগ 10লৈকে মানকেইটা তোমালোকে মুখস্থ ৰাখিব লাগিব। যদি তোমালোকে মুখস্থ ৰাখিব পাৰা তেনেহ'লে অতি সহজে তোমালোকে কনচেপ্টটো ইউজ কৰিব পাৰিবা। যেনেকৈ লগ 1 ইকুৱেল 0, লগ 2 ইকুৱেল 0.3, লগ 3 ইকুৱেল 0.48, লগ 4 ইকুৱেল 0.6, লগ 5 ইকুৱেল 0.7, ঠিক আছে? লগ 6 ইকুৱেল 0.78, লগ 7 ইকুৱেল 0.84, ঠিক আছে? লগ 7 ইকুৱেল 0.84, লগ 8 ইকুৱেল 0.9, লগ 9 ইকুৱেল 0.96, লগ 10 ইকুৱেল 1। তোমালোকে এই মানকেইটা মনত ৰাখিবা, কিন্তু এই মানকেইটা তোমালোকে এনেকুৱাকৈ মনত ৰাখিবা যাতে উইদিন 1 ছেকেণ্ড তোমালোকে কৈ দিব পাৰা, আৰু মাত্ৰ 3টা ফৰ্মুলা মনত ৰাখিব লাগিব, ঠিক আছে? আৰু এইটো সবৰে দৰকাৰী হয়। যেনে লগ এ ইনটু বি ইকুৱেল লগ এ প্লাছ লগ বি, সেইটো মেক্সিমামে জানা। লগ এ বাই বি ইজ ইকুৱেল টু লগ এ মাইনাছ লগ বি, ঠিক আছে? আৰু এটা ফৰ্মুলা হ'ল লগ এক্স টু দি পাৱাৰ এন ইকুৱেল টু এন ইনটু লগ এক্স, ঠিক আছে? তোমালোকে এই 3টা ফৰ্মুলা মনত ৰাখিবা আৰু এই মানকেইটা মনত ৰাখিবা। যদি তোমালোকৰ এইকেইটা মনত থাকে তোমালোকে যিকোনো লগ ভেলু মান উলিয়াব পাৰিবা, ঠিক আছে? এতিয়া চোৱা লগ 24ৰ মান কিমান হ'ব। এতিয়া চোৱা লগ 24ক আমি কি লিখিব পাৰোঁ, লগ 24ক লিখিব পাৰোঁ লগ 4 ইনটু 6 লিখিব পাৰোঁ, হয় নাই? লিখিব পাৰোঁ ইকুৱেল টু কি লিখিব পাৰোঁ লগ 4 প্লাছ লগ 6, ঠিক আছে? লগ 4ৰ মান কিমান হয়, লগ 4ৰ মান হ'ল 0.6, আৰু লগ 6ৰ মান, লগ 6ৰ মান হ'ল 0.78, আৰু এই দুটা প্লাছ কৰি কিমান হ'ব 0.6 প্লাছ 0.78, এইটো হ'ব 1.38, ঠিক আছে? এইটো এনেকৈ হ'ব। আৰু যেনেকৈ লগ থাৰ্টি ফাইভ আমি কি লিখিব পাৰোঁ, লগ 5 ইনটু 7 লিখিব পাৰোঁ, নে লিখিব পাৰোঁ এনেকৈ? এতিয়া এইটো ফৰ্মুলাত বহাই দিয়া লগ 5 প্লাছ লগ 7, ঠিক আছে? এতিয়া লগ 5ৰ ভেলু কিমান, লগ 5ৰ ভেলু হ'ল 0.7 আৰু লগ 7ৰ ভেলু 0.84, ঠিক আছে? এই দুটা প্লাছ কৰি কিমান হ'ব 0.7 প্লাছ 0.84 1.54, ঠিক আছে? এনেকৈ তোমালোকে যিকোনো ভেলু উলিয়াব পাৰিবা, ঠিক আছে? এতিয়া আৰু এটা চোৱা, এতিয়া লগ 0.4ৰ মান কিমান, লগ 0.4ৰ মান কিমান,
अभी क्या है, लॉग 0.4 का हम क्या लिखो, लॉग 4/10 लिखो ना, ऐसे करो बेचारा फॉर्मूला तो दिया, लॉग 4 माइनस लॉग 10, लॉग 4 मान कितना, लॉग 4 मान होल 0.6 और लॉग 10 मान 1, और ये आंसर हो माइनस 0.4, 1 माइनस 0.6 माइनस 0.4, ঠিক আছে, এনেকে তোমালোকে যিকোনো মান উলিয়াব পাৰিবা। এতিয়া চোৱা, এতিয়া আৰু এটা হৈছে, চোৱা লগ 64, লগ 64 মান কিমান, এতিয়া লগ 64 আমি কি লিখিব পাৰিম, এতিয়া লগ 64 লিখিব পাৰোঁ আমি এনেকে 8 স্কোৱাৰ, হয় নাই, এতিয়া এতিয়া এইটো ফৰ্মুলা ফৰ্মুলা আছিল এটা লগ এক্স টু দি পাৱাৰ এন, এইটো ফৰ্মুলাত বহাই দিয়া এন হল ইন টু লগ এক্স, এতিয়া চোৱা এইটো টুটো সন্মুখত আহি যাব, টু ইনটু লগ 8, টু ইনটু লগ 8 মান কিমান, লগ 8 মান হ'ল 0.9, 1.8, ঠিক আছে, তোমালোকে এনেকুৱা ফৰ্মুলা ইউজ কৰি যিকোনো লগ ভেলু মান উলিয়াব উলিয়াব পাৰা, তোমালোকে কেতিয়াও তোমালোকে কি কৰিব নালাগে, নালাগে লগ চাৰ্টত সহায় ল'ব নালাগে। যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে তোমালোকে বন্ধু বান্ধৱী ভাইটি বন্ধুৰ লগত শ্বেয়াৰ কৰি দিবা। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।